ব্লগ এটা বনাব চেষ্টা কৰো, পিছে শুনা বা পাই নে নাই বতাহ উৎপাতত। তো হে গাইজ, বজাব লাগিছিল ৰব কিবা এটা কামত, এতিয়া উভতি উভতি যাইছো। চাম মজা চিধাৰি, চক চক কি মজা ভিউ। আজি কলিয়া ভগৰাখনে কেপচাৰ কৰি ল'ব, বিৰাট ইচ্ছা এটা আছিল কলিয়া ভগৰাখন কেপচাৰ কৰিবৰ কাৰণে। আজি কৰিবা ভিউ চক ভিউ ভিউ। এই সেইটো কিয়ে, লোকেল কুতুব মিনাৰ নেকি? এতিয়াও টোল গেট বনাইছে এতে তেৰিকা, সেইফালে গুৱাহাটীৰ পৰা এনেকুৱা নগাঁও ইহঁতে তো পাওঁ দুনিয়াখনৰ তেল টোল গেট। এতিয়া এতিয়াও বনাইছে চাচোন, মানে থৈ দি থাক আৰু, পইচা ভৰি যাই থাক আৰু। চিন্তা কৰিব নালাগে, মই বহুত লাহে লাহে চলাই আছো, 29ত আছো মাত্ৰ। দেখি আৰু এখন নতুন মজা লাগিছে, মজা লাগিছে। হাঁ সিঙা, ৰাস্তা হয়তো কলীয়া ভৰাতে আছিলে কিয়ে, কিন্তু ৰাস্তাটো সেইখিনি হৈছে কিন্তু ভালেই লাগে। তো ৰাস্তাটো বৰ বেছি ভাড়া নাই, প্ৰব্লেম দিগদাৰ। বতৰৰ মহিমা ধৰিব নোৱাৰি মানে, সদায় সিহঁতে আধালৈকে ভাল বতৰ, আধাৰ পৰা বৰষুণ চকচোন, হেলমেট গোটেই ভিজি গ'ল। এতিয়া এইখিনি আৰু ভাল ফাইনেলি পালোঁ, ফুৰ আছে হ'লে মাছ বহুত ভিৰ ভিৰ ভিৰ। ঐ এইবাৰতো গাড়ীখন গৈছে বিস্কুট ভিজি গৈছে, আৰু জমনি এটা কথা কওঁ, আগে আগে এখন টেম্পু গৈছিলে কাৰণে ৰখি দিলোঁ, যি থুটকি মাৰি মাৰি গৈ আছে নহয় মুখলৈকে চিটকি চিটকি গৈছে, সেইকাৰণে ৰখি দিছোঁ। তো বলক যাওঁ এতিয়া আপোনাৰ দিব, মানে মই এতিয়া কি কৰিম, এনেকৈ চিধা যায় এনেকৈ কাৰণে গৈছে, মাক অচৰে বিস্কুট দিলে যে মই যাওঁ ইয়াৰ পৰা। তো আহি পালোঁ ঘৰ, তো আহি পালোঁ ঘৰ, তো বুঝলাম আৰু দিয়া, ভাল লাগিলে আজি কিবা এটা, ৰিজাল্ট ভাল লাগিল।